নিশ্চয় চাওক, কোৱাৰে পৰা আমি জনাইছিলোঁ আচলতে ছজনকৈ ছাত্ৰক যিহেতু আৰক্ষীয়ে আটক কৰিছে আৰু তেওঁলোকক ডিব্ৰুগড় সদৰ থানাত ৰখা হৈছে, সেয়া আমি পৰাই পৰা প্ৰচাৰ কৰি আহিছিলোঁ। আৰু ইতিমধ্যে যিগৰাকী চলবুকৰ যিগৰাকী প্ৰিন্সিপাল আছিল নিৰঞ্জন বৰদলৈ, তেখেতকো কালি নিশা ভাগত কেইবা ঘণ্টা ধৰি জেৰা চলোৱাইছিল, তেখেতৰ পৰা কিছু তথ্য ল'বলৈ চেষ্টা কৰা হৈছিল। সেই বাতৰি সম্প্ৰচাৰ আমি কৰি আহিছোঁ। তাৰ মাজত কিন্তু এতিয়া যিসকল অভিভাৱকসকল ইয়াত আহি উপস্থিত হৈছে, তেওঁলোকে নিজৰ নিজৰ যি সন্তানক বা নিজৰ নিজৰ তেওঁলোকৰ পৰিয়ালৰ সদস্যক আহি লগ কৰিবলৈ আহিছে। কিন্তু তাৎপৰ্যপূৰ্ণভাৱে সেই সাত ছজনকৈ যি ছাত্ৰ কালি যিহেতু আটক কৰা হৈছিল চি আই ডি আৰু ডিব্ৰুগড় আৰক্ষীৰ দলে, তেওঁলোকক ক'ত ৰাখিছে কিন্তু সেয়া এতিয়ালৈকে তথ্য অভিভাৱকে গম পোৱা নাই। আৰক্ষীয়ে কৈছে কোনো ধৰণৰ আমি নাজানো বুলি কৈছে বা কোনো ধৰণৰ তেওঁলোকৰ তথ্য নাই বুলি কৈছে। গতিকে তেওঁলোকৰ সন্তানক বিচাৰি সেইদৰে এতিয়া বিচাৰি ফুৰিবলগীয়া হৈছে। যিহেতু আপোনাৰ কোন আছিল যিজন ছাত্ৰ, নাম ক'ব নালাগে বাৰু? হয়, মোৰ ভাগিনজন আছিলে। তেওঁ মানে ইয়াতে হায়াৰ ছেকেণ্ডেৰী ফাইনেল দিয়া আছিলে, সেই চলবুকৰে দিয়া, চলবুকৰ ছাত্ৰ। তেওঁ হায়াৰ ছেকেণ্ডেৰী ফাইনেল দি তেওঁ দুটা ছাবজেক্ট দিব পাৰিলে, বাকীখিনি ছাবজেক্ট দিব নোৱাৰাৰ কাৰণে তেওঁ ঘৰত অসুস্থ হোৱাৰ কাৰণে। নিশা নিশা কেই বজাত গৈছিলে আৰক্ষী? নিশা এনেই 4:30 বজাত তেওঁ ঘৰৰ পৰা উঠাইছে বুলি শুনিছোঁ, তাৰমানে আজি ৰাতিপুৱা। হয়, আৰু এতিয়া ক'ত ৰাখিছে? এতিয়াতো সদৰ থানাত মই খবৰ কৰিছিলোঁ, ইয়াততো কোনো ধৰণৰ তেনেকুৱা ল'ৰা নাই বুলি কৈছে। হয়, ক'ত বাৰ যদি আছে আপুনি তাতে চাই লওক বোলে, ক'ত এতিয়াতো আমি ক'ত বিচাৰিম? এতিয়াতো ইয়াততো নাই, নাই বুলি কোৱাৰ লগে লগে এতিয়া আমিতো উপায় নাই, এতিয়া ক'ত হৈছে পুলিচে জানিব। সেইটো পুলিচে উঠাই আনিছে, পুলিচেহে জানিব, আমিনো কেনেকৈ জানিম? সেইটোতো পুলিচে জনাব লাগে। একচুৱেলি তদন্ত কৰি উচিত শাস্তি দিয়ক যিজন দোষী। কিন্তু নিৰ্দোষী হয় ভৱিষ্যত সেই ছাত্ৰজনক, পঢ়ি থকা ছাত্ৰজনৰ ওপৰত যাতে তেনেকৈ নিৰ্যাতন চলাব নালাগে, তাৰমানে আমাৰ মতে সেইটো সেইটো কোনো যুক্তিসংগত নহয়। পৰীক্ষাত এজন পৰীক্ষাৰ্থীয়ে মেট্ৰিকৰ প্ৰশ্নকাকত কেতিয়াও ভাইৰেল কৰিব নোৱাৰে বা ফাদিল কৰাব নোৱাৰে, তেওঁৰ এটা দায়িত্ব আছে। তেওঁ এজন ছাত্ৰ হয় ভৱিষ্যত, আৰু এই ভাগিন আমাৰ ভাগিনজনী যেনেকৈ নম্ৰ, তেওঁৰ কোনো ধৰণৰ এনেকৈ দুষ্কৰ্ষকাৰ্য কাম নকৰে তাৰমানে। এই গতিকে মই কৈছোঁ যে চৰকাৰে উচিত বিচাৰ কৰক, বিচাৰ কৰি সেই বস্তুটো যাতে দোষী যিজন দোষী সেইটো বিচাৰ কৰি উলিয়াব লাগে। হয় নিশ্চয়, ইতিমধ্যে যেতিয়া তদন্ত আৰম্ভ কৰা হৈছিল আমি দেখিছিলোঁ হোৱাটছএপৰ কিছু স্ক্ৰীনশ্বট পোৱা গৈছে। হোৱাটছএপৰ স্ক্ৰীনশ্বট পোৱাৰ লগে লগে আচলতে তদন্তটো সহজ হৈ পৰে, ইয়াত কোন কোন জড়িত নম্বৰবিলাক ওলাই পৰে, হ'লেও আৰক্ষীৰ বাবে বা ইতিমধ্যে যি তদন্তকাৰী দল আছে তেওঁলোকৰ কাৰণে সহজ হৈ পৰে। আৰু তাৰ লগতে আৰু এটা কথা এইখিনি উল্লেখ কৰিব পাৰি, যেতিয়া এই প্ৰশ্নকাকতসমূহ আহে, প্ৰশ্নকাকতটো পোনে পোনে অনা হয় ডিব্ৰুগড় থানালৈ, আৰু এই থানাৰ ট্ৰাংকৰ ভিতৰতে সেই প্ৰশ্নকাকতসমূহ ৰাখি থোৱা হয়। আৰু সেই কিন্তু ৰাখি থোৱা ট্ৰাংকৰ চাবি কিন্তু আৰক্ষীৰ হাতত নাথাকে, সেই চাবি থাকে যিসমূহ স্কুলৰ প্ৰিন্সিপাল আছে তেওঁলোকৰ ওচৰত থাকে, আৰু পৰীক্ষাৰ দিনাখন পোৱা আহি তেওঁলোকে সেই প্ৰশ্নকাকতসমূহ লৈ যায়। গতিকে যদি কোনোবা ছাত্ৰই যদি এনেকুৱা ধৰণৰ প্ৰশ্নকাকত ভাইৰেল কৰিছে, গতিকে নিশ্চয় কোনোবা বিষয়াৰ পৰা নহ'লে শিক্ষকৰ পৰা সেয়া তেওঁলোকে পাব লাগিব। গতিকে এই ক্ষেত্ৰত কিন্তু এটা তদন্তৰ প্ৰয়োজন হৈ পৰিছে। ইয়াৰ আঁৰত কোন ব্যক্তি আছে আচলতে, যদি ডিব্ৰুগড় পৰাই ফাদিল হৈছে, কোনে ফাদিল কৰিছে, ডাঙৰ কথা কৈছে। যিকেইজন ছাত্ৰ ইতিমধ্যে জালত পৰিছে তেওঁলোক হয়তো পুথি খলিহনাহে হ'ব, হয়তো ইয়াৰ আঁৰত ৰৌ বৰালি কোনোবা থাকিব পাৰে, তেনেকুৱা ধৰণৰ কথাই পৰে। আৰু ইতিমধ্যে মই পূৰ্বতে উল্লেখ কৰিছিলোঁ, এখন আগশাৰী যিহেতু বিদ্যালয়ৰ কথা উল্লেখ কৰি থকা হৈছে, চলবুক একাডেমীৰ কথা, চলবুক স্কুলৰ কথা যিহেতু যিহেতু উল্লেখ কৰা হৈছে, এতিয়া চলবুকৰ যিগৰাকী প্ৰিন্সিপালগৰাকীক যিহেতু কালি নিশা ভাগত ইয়াত কেইবা ঘণ্টা জেৰা চলোৱা হৈছে, তাৰপৰা কিন্তু এতিয়া সেই কথাটো কিন্তু এতিয়া তাৎপৰ্য বহন কৰিছে। কিয় সেই চলবুকৰ প্ৰিন্সিপালগৰাকী কালি ইয়াত জেৰা চলাবলগীয়া হ'ল, সেই কথা এতিয়া তাৎপৰ্যপূৰ্ণ হৈ পৰিছে। যেতিয়া প্ৰশ্নকাকতসমূহ থানাত থাকে, তেতিয়া কিন্তু সেই প্ৰিন্সিপালগৰাকী আহি প্ৰশ্নকাকতসমূহ প্ৰত্যেকখন বিদ্যালয় প্ৰিন্সিপাল আহি প্ৰশ্নকাকতসমূহ পৰীক্ষা আগে আগে ইয়াৰ পৰা লৈ যায়, আৰু প্ৰশ্নকাকত পূৰা হিচাপত আহে, সম্পূৰ্ণ হিচাপত আহে, যিমান ইয়াত পৰীক্ষাৰ্থী থাকে সেইটো হিচাপত প্ৰশ্নকাকতসমূহ আহে। গতিকে যদি প্ৰশ্নকাকত ফাদিল হৈছে, ফাদিলৰ ক্ষেত্ৰত সেই ছাত্ৰসকল কেনেকৈ জড়িত হৈ পৰিল আৰু সেই ছাত্ৰসকলৰ আচলতে কেনেকৈ ধৰণৰ প্ৰশ্নখিনি পালেগৈ, সেয়া এতিয়া এটা ডাঙৰ তদন্তৰ প্ৰয়োজন। আৰু এই ক্ষেত্ৰত কোন কোন জড়িত হৈ আছে, নিশ্চয় এই ক্ষেত্ৰত কোনোবা বিষয়া বা কোনোবা শিক্ষক জড়িত হৈ থাকিবই লাগিব। ইতিমধ্যে কালিৰ পৰা আমি সেৱাৰ কথা উল্লেখ কৰি আহিছিলোঁ, কিন্তু ইয়াৰ আঁৰত আৰু কোন কোন জড়িত হৈছে সেই এটা ডাঙৰ প্ৰশ্নপূৰক হৈ পৰিছে। ডাঙৰ ডাঙৰ যিবিলাক একাডেমী বা ডাঙৰ ডাঙৰ যিবিলাক স্কুল কলেজ, সেই তেওঁলোকৰ নাম যিহেতু সাঙুৰ খাইছে, গতিকে তেনেকুৱাবিলাক একাডেমী বা স্কুলো জড়িত হৈ আছে নেকি, সেয়াও এটা ডাঙৰ প্ৰশ্ন হৈ পৰিছে। আমি দেখোঁ যে এতিয়া শিক্ষাটো বৰ্তমান কম্পিটিশ্যন হৈ গৈ আছে, ইখন যিবিলাক শিক্ষা প্ৰতিষ্ঠান আছে, যিবিলাক একাডেমী আছে, তেওঁলোকৰ মাজত যথেষ্ট আমি কম্পিটিশ্যন দেখোঁ। সেই কম্পিটিশ্যনৰ ফলতে এনেকুৱা ধৰণৰ প্ৰশ্ন পেপাৰ লিক হোৱা এটা সম্ভাৱনা থাকে নেকি, বা কেনেকুৱা ধৰণৰ কি থাকে, সেয়া বৰ্তমান এতিয়া তদন্ত চলি আছে, তদন্ত আওতাত আৰু কোন কোন আহে সেয়া বৰ্তমান সময়ত লক্ষণীয় হৈ পৰিছে। আৰু যিহেতু কালি এটা কথা উল্লেখ কৰিছিলে যে তদন্ত আৰু অব্যাহত হৈ থাকিব, ইতিমধ্যে যিকেইজন ছাত্ৰ কালি নিশা আটক কৰি ৰখা হৈছিলে, সেই ছাত্ৰকেইজন ইতিমধ্যে অভিভাৱকে উল্লেখ কৰিছে যে ডিব্ৰুগড় সদৰ থানাত নাই, গতিকে তেওঁলোকক লৈ এতিয়া অভিযান আৰু ক'ৰবাত চলাইছে নেকি, সেইখিনিও কিন্তু পৰৱৰ্তী সময়তে গম পোৱা যাব।
টমাস, এই ক্ষেত্রত আরক্ষী বা সিআইডির দল যেটি দলে আসলে তদন্ত করে আছে তেওঁলোকে কোনো মন্তব্য আগবঢ়োৱা নাই নেকি বর্তমান সময়লৈকে? হয় নিশ্চয়, কালি যেহেতু আমি কথা পাতিবলৈ যেতিয়া চেষ্টা কৰিছিলোঁ মাত্ৰ কেইটামান কথাই তেওঁলোকে উল্লেখ কৰিছিলে যে তেওঁলোকে আৰু এইটো তদন্ত আৰু আগবাঢ়ি যাব বুলি উল্লেখ কৰিছে আৰু কিছু আৰু ইয়াত লোক সাঙুৰ খোৱাৰ কথা উল্লেখ কৰিছে। তাৰ বাহিৰে কোনো ধৰণৰ বিশেষ তেওঁলোকে মন্তব্য আগবঢ়োৱা নাই আৰু এইটো কথা তেওঁলোকে কৈছে যে তদন্ত খাতিৰত যিহেতু তদন্ত চলি আছে তদন্ত খাতিৰত তেতিয়া বৰ্তমান তেওঁলোকে এই কথাসমূহ সংবাদ মাধ্যমত পোৱা নাই। পৰৱৰ্তী সময়ত যেতিয়া তদন্ত সম্পূৰ্ণ হ'ব তেতিয়া এই কথাখিনি জনাব। তথাপিও আমি যিহেতু অলপ সময় পিছতে আৰক্ষী উচ্চপদস্থ বিষয়াৰ লগত এই বিষয়ে কথা পাতিবলৈ চেষ্টা কৰিম, এই বিষয়ে আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম আচলতে আৰু কোন কোন ইয়াৰ লগত জড়িত হৈ থাকিব পাৰে বা ক'ত ক'ত তেওঁলোকে অভিযান চলাব, বেলেগ বেলেগ আৰু স্কুল কলেজত অভিযান চলোৱাৰ সম্ভাৱনা আছে নেকি, সেইখিনি কথাও আমি জানিবলৈ চেষ্টা কৰিম। কিন্তু বৰ্তমান সময়ত ডাঙৰ কথাটো এইটো হৈছে যে ছজনকৈ যিহেতু ছাত্ৰ তেওঁলোক বিভিন্ন ঠাইৰ পৰা আহি ডিব্ৰুগড় পঢ়িবলৈ আহিছিলে, চলবগ একাডেমীত তেওঁলোকে অধ্যয়নৰত ছাত্ৰ আছিল আৰু তেওঁলোকৰ পৰা এইদৰে এতিয়া তেওঁলোকক আৰক্ষীয়ে যিহেতু নিশা ভাগত অভিযান চলাই নিশা 10 বজাৰ পৰা আৰম্ভ কৰি পুৱতি নিশালৈকে 4 বজালৈকে অভিযান চলাই বিভিন্ন ঠাইৰ পৰা তেওঁলোকক লৈ অনা হৈছে। তাৰপৰা তেওঁলোকৰ পৰা আৰু হয়তো তথ্য আজি সোধপোছ কৰি তেওঁলোকৰ পৰা আৰু তথ্য উলিয়াব, তেওঁলোকৰ পৰা আৰু ক'লে ক'লে হয়তো তেওঁলোকে কথা পাতিছিল বা এই ক্ষেত্ৰত কোন কোন জড়িত তাৰ সেইখিনি কথা উলিয়াব আৰু এই প্ৰক্ৰিয়াটো যে দীঘলীয়া হ'ব আৰু যে ইয়াত জালত পৰা সম্ভাৱনা আছে সেইখিনি কিন্তু এতিয়া অনুমান কৰিব পাৰি, কাৰণ ইতিমধ্যে এইটো ইংগিত দিছে যে দীঘলীয়া এটা প্ৰক্ৰিয়া হ'ব, কাৰণ অকলে ছাত্ৰকেইজনে জড়িত নহয়, আইনৰ লগত হয়তো আৰু বিষয়া জড়িত হৈ থাকিব পাৰে, শিক্ষক জড়িত হৈ থাকিব পাৰে, কোনোবা একাডেমী আন যিসকল সদস্য আছে তেওঁলোকো জড়িত হৈ থাকিব পাৰে। যিহেতু হোৱাটছআপ আজিকালি হোৱাটছআপ গ্ৰুপ থাকে, গ্ৰুপে গ্ৰুপে কিছুমান কথা ভাইৰেল হয়, কিছুমান বস্তু ভাইৰেল হয়, সেইখিনিও তদন্ত হয়তো চলিব পাৰে। সেই গোটেইখিনি প্ৰক্ৰিয়া ইতিমধ্যেই আৰম্ভ হৈছে, কালি নিশাৰ পৰা আমি আৰম্ভ হোৱা দেখিছোঁ আৰু আজি দিনটোত ক'ত ক'ত চলায় বা আজি দিনটোত আৰু কোন কোন জালত পৰে সেয়া কথা হ'ব। কিন্তু ছাত্ৰ যদি ইতিমধ্যে জালত পৰিছে কিন্তু ছাত্ৰসকলে কিন্তু প্ৰশ্নবোৰ পালে ক'পা বা তেওঁলোকে কিদৰে ফাদিল কৰিব পালে, তেওঁলোকৰ নাম কিদৰে সাঙুৰ খালে সেইখিনি ডাঙৰ কথা হ'ব। নিশ্চয় কোনোবা বিষয়া জড়িত হৈ থাকিব পাৰে বা কোনোবা শিক্ষক জড়িত হৈ থাকিব পাৰে, সেইখিনি কথা সহজতে অনুমান কৰিব পাৰি। গতিকে এতিয়া তদন্ত যিহেতু অব্যাহত ৰাখিছে তদন্ত খাতিৰত কোনো কথা বিশেষ কথা তেওঁলোকে উল্লেখ কৰা নাই। পৰৱৰ্তী সময়ত যেতিয়া উচ্চপদস্থ যিসকল আৰক্ষী বিষয়া আছে বা যি বিষয়া তদন্তকাৰী বিষয়া আছে তেওঁলোকৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম কোন দিশে আগবাঢ়িছে আৰু কোন ইয়াত জড়িত হৈ থাকিব পাৰে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।